বন্ধুসকল, এতিয়া মই ওলালোঁ মোৰ সেই ব্যস্ত সময়খিনিলৈ, যিখিনি সময় মই মেট্ৰিক দিয়াৰ পাছৰ পৰা বছৰ বছৰ ধৰি কৰি আহিছোঁ। কামটোত নাই কোনো বিৰক্তি, মাত্ৰ এক মানসিক সন্তুষ্টি পোৱা যায়। এনে কি কামনো মই কৰি আছোঁ সেই কথাটো কিন্তু মই আপোনালোকক পাছতহে প্ৰকাশ কৰিম। এয়া হৈছে আমাৰ ঘৰলৈ অহা যোৱা কৰা ৰাস্তা। গতিটো চাওকচোন, আধা পকা আধা কেঁচা। তথাপিও নিজৰ কৰ্তব্যটো কৰিবই লাগিব। কোৱা শুনিছোঁ চৰকাৰৰ চকুত হেনো পৰিছে, তেওঁলোকে বনাব। সম্ভৱতঃ বৰষুণ হৈ থকাৰ কাৰণে তেওঁলোকে ৰাস্তাৰ কামত লগা নাই। দায়িত্ব এটা লৈছোঁ যেতিয়া, ৰ'দ বৰষুণলৈতো ভয় কৰি থাকিলে নহ'ব। সেইকাৰণে মই ৰ'দ বৰষুণৰ লগত একো খাতিৰ নকৰোঁ। ভাল লাগে এনেদৰে ময়ো ব্যস্ত আৰু মোৰ পৰাও নজনা কথা আনে জানিব পাৰিব। গতিকে আপোনালোকে এনে এটি কাম কৰক যিটো কামৰ পৰা আপোনাৰ লগতে আনৰো উপকাৰ হয়। ধন্যবাদ।